এতিয়া লাগিব খেৰ অকণমান দিছোঁ সৰুকৈ হৈছে ডাঙৰকৈ বনাব পৰাকৈ খেৰ আছে বাইক চলাব আৰু বাইক চলালে হেলমেট পিন্ধিবই লাগে নিজৰ চেফটিৰ কাৰণে হওক বা পুলিচৰ ফাইনৰ পৰা বাচিবৰ কাৰণে হওক মই এইটো হেলমেট পিন্ধাকৈ 2 খোজো যাব নোৱাৰোঁ বাইক চলাই কাৰণে তো হেলমেট মোক লাগিবই মাষ্ট হেলমেট পিন্ধিলে প্ৰব্লেম হৈ যায় চুলিবিলাক একদম পূৰা অৱস্থা নোহোৱা কৰি দিয়ে হেলমেটে পূৰা যেনেকৈ আপোনাৰ যিটো চেপত হেলমেটৰ ভিতৰত সোমাল সেইটো চেপতে চুলি বহি গ'ল আৰু মোৰতো চুলিবিলাকৰতো অৱস্থাই নাই তো এনিৱেজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ব্লগলৈ আৰু এতিয়া বলক মেজি বনাওঁ বিহু আহি আছে বিহু স্পেচিয়েল মেজি বনাওঁ ইমান ডাঙৰটো বনাব নোৱাৰোঁ আমাৰ প্লেচো নাই আৰু গ্ৰাউণ্ডো নাই য'ত ধুনীয়াকৈ পুতি কেনে ফিক্স বনাব পাৰিম তো ফল্ডিং বনাব লাগিব অকণমান খেৰ আছিল চন্দ্ৰপুৰৰ পৰা আনি থৈ দিয়া তো খেৰখিনি মই বিচাৰি পালোঁ আজি তো ভাবিছোঁ অলপ বাঁহো আছে তো বাঁহ চাহ মিলাই কেনে বনাই দিওঁ দেউতা আছে লগত তো দেউতা আৰু মই মিলি কেনে মেজি বনাওঁ মজা লাগিব আৰু বিহুটো আহি আছে বিহুৰ প্ৰিপাৰেশ্যন বুলি ভাবিলোঁ আপোনালোকে এই ব্লগটো আপোনালোকে কওক কমেণ্ট কৰি কেনে যে বিহুৰ কেনেকুৱা প্ৰিপাৰেশ্যন চলিছে বিহু বাৰু দিন আছে এতিয়াও মোটামুটি 5 দিনমান আছে কিন্তু মোৰ আকৌ অহাকালিৰ পৰা আছে এটা ইভেণ্টৰ কাম সোণাপুৰ যাব লাগিব সোণাপুৰৰ পৰা ব্যস্ত থাকিম তো আজি সময় পাওঁতে মানে বনোৱা এনেকুৱা প্লেন নাছিলে কিন্তু পাই গ'লোঁ বিচাৰোঁতে খেৰখিনি তো ভাবিছোঁ বনাই থৈ দিওঁ আজিকালিতো বজাৰত কিনিবই পায় সেনেকুৱা সৰু মেজি নিকিনো বাৰু ধুনীয়াকৈ ঘৰত বনাম ধুনীয়াকৈ নিজৰ হাতেদি বনাম ভাল লাগিব মজা লাগিব সৰুকৈ হৈছে ডাঙৰকৈ বনাব পৰাকৈ খেৰ আছে কট লওঁ নেকি মই লেপি দিলে লেপাই যাব এডাল বাহ এডাল দুডালেই আছে আৰু চাই লওঁ ৰ'বা পিছফালে লাগিব পাৰে ন লোৱা আছে মেজিত বাঁহটো এনেকুৱা লাগিব এনেকুৱা ভাল লাগিব কি বুলি ক'বা নাই যি মহ খেদিলে মহে নগ'ল না বেছিহে হ'ল আগতে মহ নাছিলে 8জন নালাগে এতিয়া আপোনাৰ 8 আনিলেও মহ আহিছে আৰু এজন হ'লে হৈ গ'ল হয় ঠিকে আছে সিমানখিনি কৰিলে হ'ব তুমি বনাবা নেকি মোকো
এতিয়া লাগিব খেৰ অকণমান দিছোঁ অকণমান লাগিব খেৰ কি লাগিব খেৰ মানুহে বিশ্বাস কৰিবলৈ ইমান ধুনীয়া ঘৰটোৰ ভিতৰত খেৰ সোমাই আছে নকৰে চালি খেৰ নমানকে যদি বৈ দিয়ে তেতিয়া তাৰা মাৰা টানা যাবি হলা হিৰোইনৰ চুলিখিনি বেলেগ হিৰোইনৰ চুলিখিনি ষ্টাইল বেলেগ আৰু এটা কথা কি জানেনে আমাৰ এই প্লেচটো ষ্টুডিঅ'টো আছে বাৰু ষ্টুডিঅ'ৰ ভিতৰতে একো নয় যে নাই যেতিয়া বাহিৰটো ওলাব পূৰা নহয় যেতিয়া মানে ইফালে ওচৰত ৰেল লাইন আছে ৰেল লাইন ট্ৰেইন গ'লে পূৰা চাউণ্ড আহি যায় আৰু ওচৰত স্কুল এখন আছে আৰু কাষত মানে ল'ৰা ছোৱালী বহুত আছে সৰু সৰু তো খেলি থাকে সিহঁতৰ তো কি ক'ব খেলিবতো লাগিবই ইতিয়া নেখেলি ইতিয়া খেলিব তো হুলস্থুল হৈ থাকে কেমেৰা মাইকটো খুলি দিয়াৰ লগে লগে পূৰা চেং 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 পূৰা শব্দ হ'লে পূৰা নইজ হৈ যায় তো এনিৱেজ এইবিলাক আপোনালোকে ইগন'ৰ কৰিব মানে বাহিৰৰ ব্লগবিলাকত যিবিলাক নইজ আহে মেক্সিমামটো মই আজিকালি মানে মিউজিকটো লগাই দিওঁৱেই মানে নইজবিলাক আপোনালোক শুনাব ভাল নালাগে ন এনিৱেজ বঢ়িয়াকৈ মেজি বনালোঁ আৰু ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিলোঁ বেছি ডাঙৰ নহয় সৰুকৈ বনাইছোঁ মোতকৈও সৰু মোৰ ইমানখিনিত পৰিব চাগে যিটো পৰম্পৰাটো অলপ বজাবৰ কাৰণে বনালোঁ সৰুকৈ আপোনালোকে বনাই ল'ব পাৰে মানে কিনি আনাতকৈ মানে ইজিলি আপোনালোকে খেৰ পায়ে যাব আজিকালি খেৰ ক'ৰবাত পায়ে যায় বা আপোনালোকে এইফালে চন্দ্ৰপুৰৰ ফালে গ'লে পায়ে যাব তো খেৰ অকণমান আৰু সেনেকৈ বনাই ল'ব পাৰে ইজিলি সৰুকৈ ইমান ডাঙৰকৈতো বনাব লাগে বুলি কোনো কথা নাই মানে বিহুটো এবাৰে আহে বছৰত তো ধুনীয়াকৈ পালন কৰিব লাগে চবখিনি ফূৰ্তি কৰিব লাগে এণ্ড গাইজ কৈছিলোঁ আপোনালোকক যে ব্লগবিলাক অকণমান কেতিয়াবা অকণমান কম দীঘলীয়াও হ'ব মানে একদম পূৰা মই 10 মিনিট বনাম বুলি ভাবোঁ কিন্তু মানে কেতিয়াবা টানি কিবা বৰিং হৈ যায় ন তো কেতিয়াবা কমো হ'ব পাৰে আপোনালোকে চাব আৰু বেছি দীঘলীয়া নকৰিলোঁ ব্লগটো ইয়াতে শেষ কৰিছোঁ যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাকে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম